ফিলোবাৰীৰ বিজুলীবন আৰক্ষী চকীত দুৰ্বৃত্তৰ প্ৰহাৰত দুগৰাকী কনিষ্টবল আহত। আজি আবেলি তিনিচুকীয়া জিলাৰ পেঙেৰি আৰক্ষী থানাৰ অধীনস্থ তথা ফিলোবাৰীৰ বিজুলীবন আৰক্ষী চকীত এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয়। ঘটনাৰ বিৱৰণ অনুসৰি বিজুলীবন গাঁও পঞ্চায়তৰ অধীনৰ মইলাপুং গাঁৱৰ অনন্ত ডাং নামৰ এটা দুৰ্বৃত্তই নিচাসক্ত অৱস্থাত ব্যক্তিগত বাহনেৰে বিজুলীবন আৰক্ষী চকীৰ সন্মুখৰ ফিলোবাৰী পেঙেৰি ঘাইপথৰ কাষত স্থাপন কৰা আৰক্ষী চকীৰ সুৰক্ষাৰ বেৰিকেড ভাঙে আৰু আৰক্ষী চকীখনত কৰ্তব্যৰত দুগৰাকী আৰক্ষী জোৱানক প্ৰহাৰ কৰে। আৰক্ষীক শাৰীৰিকভাৱে অপদস্থ কৰিয়ে ক্ষান্ত নাথাকি নিচাসক্ত দুৰ্বৃত্ত অনন্ত ডাঙে অশ্লীল ভাষাৰে গালি বৰ্ষণ কৰাৰ উপৰিও কৰ্তব্যৰত আৰক্ষী জোৱান দুজনক প্ৰাণে মৰাৰ ভাবুকি প্ৰদানৰ অভিযোগ কৰিছে বিজুলীবন আৰক্ষী চকীৰ আৰক্ষীয়ে। চকীখনৰ ভাৰপ্ৰাপ্ত কৰ্মীয়ে এই সন্দৰ্ভত তৎক্ষণাত পেঙেৰি আৰক্ষী থানাৰ বিষয়া শ্ৰীকুমাৰ নেওগক ফোনযোগে অভিযোগ কৰাত আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে সমগ্ৰ ঘটনাৰাজি চৰজমিন তদন্ত আৰম্ভ কৰিছে। ইফালে দীৰ্ঘদিনৰ পৰা অনন্ত ডাঙে কানি চোলাই আদিৰ ব্যৱসায় চলাই থকাৰ অভিযোগ ব্যক্ত কৰিছে বিজুলীবন আৰক্ষীয়ে। আৰক্ষীৰ অভিযোগ অনুসৰি অনন্ত ডাং নামৰ উদণ্ড দুৰ্বৃত্তটোৱে AS23N5705 পঞ্জীয়ন নম্বৰৰ ব্যক্তিগত বাহনখনত অৰুণাচলৰ পৰা অবৈধভাৱে সুৰা কঢ়িয়াই আনিছিল। কৰ্তব্যৰত আৰক্ষীয়ে সেই বাহনখনত তালাচী চলাবলৈ বিচৰাত এই অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয়। উল্লেখযোগ্য যে এই ঘটনা সংঘটিত কৰিয়ে বাহনসহ অবৈধ মাদক দ্ৰব্য বেপাৰীটোৱে পলায়ন কৰে। আৰক্ষী সূত্ৰ অনুসৰি এই ঘটনাত অশোক ডেকা আৰু উদীপ নাথ নামৰ দুজন আৰক্ষী জোৱান আহত হৈছে। ইতিমধ্যে দুয়োগৰাকী আহত আৰক্ষীক ফিলোবাৰী আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। খবৰ অনুসৰি আহত দুয়ো আৰক্ষীয়ে ঘটনা সংক্ৰান্তত পেঙেৰি থানাত 22021 সংখ্যক পঞ্জীয়ন ক্ৰম গোচৰৰ বিপৰীতে এজাহাৰ দাখিল কৰিছে। আৰক্ষীয়ে দুষ্কৃতিকাৰী অনন্ত ডাঙৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে যদিও এই বাতৰি লিখাৰ সময়লৈকে কোনো সন্ধান পাবলৈ সক্ষম হোৱা নাই। আৰক্ষী চকীতে কৰ্তব্যৰত অৱস্থাত দুষ্কৃতিকাৰীৰ হাতত লাঞ্ছিত হৈ স্বয়ং আৰক্ষীয়ে নিৰাপত্তাহীনতাত ভোগাৰ খবৰে সমগ্ৰ অঞ্চলটোত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ফিলোবাৰীৰ পৰা সমীৰণ বৰা ৰিপৰ্ট, অসম টুডে'।